ক্ষমা বিচাৰিছো এই লিখনিবিলাক আজি ৰিচাৰ্চ হৈছে যি আমাৰ কণিকৰ গাঁও ইয়াত এটি শংকৰী সংস্কৃতিৰ বহুমুখী প্ৰকল্পৰ কাম আজি শুভাৰম্ভ হৈছে ইয়াত এবাৰ 55 লাখ টকাৰ এইটো এটা প্ৰকল্প ইয়াত স্থানীয় আয় বাপ সমষ্টয় স্থানীয় পৰিচালনা সমিতিও ইয়াতে নিজাববীয়া এটা আৰ্থিক যোগাৰ কৰি ৰাখিছে আৰু অসম চৰকাৰৰ আনটাইড ফাণ্ডৰ পৰা মাননীয় মুখ্যমন্ত্রী মহোদয়ের যোগেদি মই ইয়াতে 20 লাখ টকা এটা অনুমোদন হৈছে আৰু পঞ্চায়তৰ সভাপতি নববুয়া ডাঙৰীয়েও 5 লাখ টকা এটা ঘোষণা কৰিছে আমি ভাবোঁ এইখিনিয়ে কাম আৰম্ভ হৈ থকা অৱস্থাত আমি পৰৱৰ্তী পৰ্যায়ত প্ৰকল্পটো সমাপ্ত কৰিবৰ কাৰণে আমি অৰিহণা যোগাম কাৰণ এই শংকৰী সংস্কৃতি যিটো সাংস্কৃতিক প্ৰকল্প এই অতি প্ৰয়োজন এই গাঁও অঞ্চলত কাৰণ শংকৰদেৱ জগতগুৰু শ্ৰীমন্ত শংকৰদেৱৰ আদৰ্শ কৰ্মৰাজিক আমি ধৰি ৰাখিবলৈ নহ'ব গৱেষণা কৰিব লাগিব বহুল প্ৰচাৰ হ'ব লাগিব গাঁৱে ভূঞে সেই উদ্দেশ্যে উঠি অহা প্ৰজন্মক আমি শক্তিশালী মানসিকতা গঢ় দিবলৈ হ'লে নিশ্চয় গুৰুজনাৰ দিশ দৰ্শনমতে আমি কাম কৰিব লাগিব আমি বিশ্বগুৰু আসনলৈ যাব লাগিব অসমীয়া সংস্কৃতিৰ যি সৰ্বাংগ ৰূপত গুৰুজনাই প্ৰতিষ্ঠা কৰি গ'ল ই আজি আটাইতকৈ সৰ্বোত্তম পন্থা গতিকে জাতি জনগোষ্ঠী সকলোৰে মাজত একতা হ'বলৈ হ'লে সদ্ভাৱ ৰাখিবলৈ হ'লে গুৰুজনৰ আদৰ্শৰে আমি অনুপ্ৰাণিত হ'ব লাগিব এই মহান আদৰ্শৰে ইয়াতে সাংস্কৃতিক প্ৰকল্প হ'ব গতিকে সকলো ভকত বৈষ্ণৱ আজি ইয়াতে যিসকল সমবেত হ'ল মই আটাইলৈকে শ্ৰদ্ধা জনাইছোঁ সেৱা জনাইছোঁ গুৰুজনাক যাতে তেওঁলোক য'ত এতিয়া তেওঁ য'ত আছে তোৰ পৰাই যাতে এই কাম সফল হ'বৰ কাৰণে আশীৰ্বাদ দিয়ে তাকে মই কামনা কৰিছোঁ গতিকেলৈ মই আজি আনুষ্ঠানিকভাৱে এই কামটো শুভাৰম্ভ কৰি মই নিজেও মই অতিশয় আনন্দিত হৈছোঁ যিহেতু 2021 নিৰ্বাচন সমাগত কেনেধৰণৰ আপোনাৰ সমষ্টিটো সমষ্টি ৰাইজে এইটো সিদ্ধান্ত ল'ব সমষ্টিবাসী মই ভাবোঁ আজি তাৰিখত সমষ্টিবাসী বিজেপি পক্ষত আছে কাৰণ উন্নয়নৰ পক্ষত পৰিৱৰ্তনৰ পক্ষত আদৰ্শ প্ৰাথমিক শাখাৰ সভানেত্ৰীৰ দায়িত্বত আছোঁ আৰু আমি বৰ্তমান এই কচুমাৰী খনিকৰ আদৰ্শ প্ৰাথমিক শাখাৰ ভকতসকলে বৈষ্ণৱসকলে এটা কথা অনুভৱ কৰিলে যে আমাৰ ইয়াত এখন সংগীত বিদ্যালয়কে আদি কৰি বিভিন্ন ধৰণৰ অসুবিধা আছে মানে আমি যিখিনি আমাৰ গুৰুজনাই দি গৈছে সাংস্কৃতিক সমল সেই সমলখিনিক আমি অন্তত আমাৰ এটা চাৰিকোণৰ এটা বহুত অভাৱ অনুভৱ কৰিছোঁ আমি গোটেই চাৰিওদিশত সেইকাৰণে আমি ইয়াত এটা প্ৰকল্পৰ চিন্তা কৰিলোঁ বহুমুখী প্ৰতিভা আমাৰ ইয়াত ল'ৰা ছোৱালীহঁতৰ কণ কণ মইনামণিহঁতৰ আছে তেখেতলোকক আমি আগবঢ়াই নিব লাগিব ভৱিষ্যত প্ৰজন্মৰ কথা চিন্তা কৰি যোৱা 13 নৱেম্বৰ দিনাখনে আমাৰ যিসকল প্ৰাথমিক শাখাৰ সংগী ভকত আছে সকলোৱে লগ হৈ এই কথা অনুভৱ ব্যক্ত কৰিলে আৰু অনুভৱ ব্যক্ত কৰাৰ পাছত আমি এই খনিকৰ আদৰ্শ প্ৰাথমিক শাখাৰ যি নিজা ভূমি আছিল এই নিজা ভূমিতে এটা প্ৰকল্পৰ কথা চিন্তা কৰিছোঁ আজি সেই অনুষ্ঠানটো কোনো উপস্থিত আছিল আৰু কিমান প্ৰক্ৰিয়া হয় আমি 55 লাখ টকা মানে 55 লাখ টকা প্লাছ ওৱান মানে 56 লাখ টকাৰ এটা প্ৰকল্প আমাৰ এষ্টিমেট তৈয়াৰ হৈছে আৰু এই এষ্টিমেট আমি মন্ত্ৰী মহোদয়ক জনাইছিলোঁ ইতিমধ্যে মন্ত্ৰী মহোদয়ে আমাক 20 লাখ টকাৰ এটা অনুদান আগবঢ়াইছে আমি তেখেতলৈ অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ লগতে ভৱিষ্যত দিনবিলাকত তেখেতে আমাৰ মাজত সম্পূৰ্ণ সহযোগ কৰাৰ আশ্বাস দিছে আমি তেখেতলৈ বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ মামহঁতে এগৰাকী জ্যেষ্ঠ মহিলা হিচাপত আপুনি কি ক'ব 2021ত কেনেধৰণৰ কাৰ বঁটা বুলিব বুলি ভাবে 2021 চনটো ঠিক মই ৰাজনৈতিকভাৱে ইমান সক্ৰিয় নহয় গতিকে ভাবিছোঁ যে ৰাজনৈতিকভাৱে আমাৰ মাজলৈ এটা সুস্থ সবল বাতাৱৰণ আহক আমি তাৰে কামনা কৰিছোঁ বৰ্তমান যি